ভবা নাছিলোঁ যে নিউয়ৰ্কত মোক মাতিব, ভাবিব নোৱাৰোঁ আচলতে। মই ভাবোঁ মই জখলাবন্ধাত জন্ম হৈছোঁ এখন সৰু গাঁৱত, মই কেনেকৈ এই আমেৰিকান মানুহৰ মাজত বা ব্ৰিটিছৰ মানুহৰ মাজত মই কেনেকৈ সোমাই পেলাই মই কেনেকৈ পাৰিম, কিন্তু পাৰিলোঁ। কিন্তু প্ৰথম ফ'কাছ সদায় চবৰে ছেটেল হোৱাটো। ৰিনিমা বৰা আগৰৱাল, জন্ম মোৰ কলিয়াবৰ নগাঁও ডিষ্ট্ৰিক্টত, আৰু ক্লাছ টুৱেলভলৈকে মই তাতে পঢ়ি পেলাই 17 বছৰ বয়সত বেংগলৰলৈ আহিলোঁ। আজি 20 বছৰে ধৰি মই বেংগলৰতে ছেটেল। সৰুৰ পৰাই ফেশ্বন খুব ভাল পাওঁ, মাৰ চাদৰ মেখেলা পিন্ধিয়েই হওক বা পেহীৰ লিপষ্টিকটো লগায়েই হওক, সৰুৰ পৰা এইবিলাক খুব কৰিছিলোঁ। কিন্তু মা দেউতাই এটা কথা সৰুৰ পৰাই মূৰত সোমোৱাই দিছিলে যে ফেশ্বনেতো তোমাৰ পেট নুপুজে, গতিকে তুমি আগতে পঢ়া শুনাত ফ'কাছ কৰা, তাৰপিছত চোৱা যাব তুমি কেনেকৈ কি ফেশ্বন কৰিবলৈ বিচাৰা। এণ্ড আই এম থেংকফুল যে মাৰ দেউতাই এই কথাটো মোৰ মূৰত সোমোৱালে, কাৰণ ছেটেল হোৱাটো মোৰ প্ৰায়ৰিটি আছিলে। পইচা নহ'লে জীৱনত একো কৰিব নোৱাৰি আৰু নিজেই ইণ্ডিপেণ্ডেণ্ট হোৱাটো বহুত জৰুৰী। গতিকে পঢ়া শুনা শেষ কৰি, ডিগ্ৰী শেষ কৰি, মাষ্টাৰ্ছ শেষ কৰি মই 18 বছৰ কৰ্পৰেটত চাকৰি কৰিলোঁ। ডেলৰ চবতছে বেছি বছৰ মই ডেলতে চাকৰি কৰিছোঁ। আজি আঠ মাহৰ আগত মই সেই চাকৰিটো কুইট কৰিলোঁ 18 বছৰৰ পিছত। আৰু মোৰ যিটো চাইল্ডহুড পেশ্বন ফেশ্বন, সেইটো পাৰ্চিউ কৰা আৰম্ভ কৰিলোঁ। আমি এটা প্ৰফেশ্যন বনাই দিয়ে, সেইটোৰ নিচিনা ইজি জব নাই। আজি বৰ্তমান মই নিউয়ৰ্ক চিটিত আছোঁ আৰু মই ইমানেই নিজকে ভাগ্যৱান বুলি ভাবোঁ যে মই নিউয়ৰ্ক ফেশ্বন উইক 2024 ফল উইণ্টাৰ যিটো শ্ব' ইনভাইট কৰা গৈছে এজ এন ইনফ্লুৱেঞ্চাৰ হৈ পেলাই নিউয়ৰ্ক ফেশ্বন উইকত ইনভাইট হোৱাটো এটা সহজ কথা নহয়, নহ'লে চবেই আহিলেহেঁতেন। গতিকে মই এটা কথাই জানো যে মা দেউতাই কয় সদায়, বায়েও কয় যে কষ্ট কৰি যোৱা আৰু ফলটোৰ কথা নাভাবিবা, নিজে নিজে যদি আহিবলগীয়া থাকে ভগৱানে সদায় সেই কষ্টৰ ফল তোমাক দিব। আৰু সেই কথাটো যে মই মূৰত সোমোৱালোঁ, মই বিৰাট হেপি, কাৰণ সেই কথাটো সঁচা। মই ইমান নেভাবি পেলাই, মই কেতিয়াও ভবা নাছিলোঁ যে নিউয়ৰ্কত মোক মাতিব, ভাবিব নোৱাৰোঁ আচলতে। মই ভাবোঁ মই জখলাবন্ধাত জন্ম হৈছোঁ এখন সৰু গাঁৱত, মই কেনেকৈ এই আমেৰিকান মানুহৰ মাজত বা ব্ৰিটিছৰ মানুহৰ মাজত মই কেনেকৈ সোমাই পেলাই মই কেনেকৈ পাৰিম, কিন্তু পাৰিলোঁ কি, বহুত ভালকৈ পাৰিলোঁ। আজি এই সেই ফল আজি মই নিউয়ৰ্ক ফেশ্বন উইকত পালোঁ। আপোনালোকে কাম কৰি যাওক আৰু ৰেজিলিয়েণ্ট কষ্টৰে সেইটো ভৰসা ৰাখক যে কাম কৰিলে, হাৰ্ডৱৰ্ক কৰিলে মানুহে ফল দিবই। কিন্তু প্ৰথম ফ'কাছ সদায় চবৰে ছেটেল হোৱাটো, গতিকে সেই কথাটো সদায় মনত ৰাখিব। আই থিংক সেইটো এডভাইচ যে মোৰ মা দেউতাই দিলে মই চবকে দিবলৈ বিচাৰিম। প্ৰথম ফ'কাছ সদায় ফিনেন্সিয়েলি ইণ্ডিপেণ্ডেণ্ট হোৱাটো।